গায়ত্ৰীজ কিচেনলৈ স্বাগতম জনাই মই আপোনালোকলৈ এখন ঢেকীয়া শাকৰ টেঙা ভাজি বনাবলৈ লৈ আহিছোঁ। কেনেকৈ বনাওঁ চাওঁচোন আহক। তাৰ বাবে মই এমুঠি ঢেকীয়া শাক লৈছোঁ, কেইডালমান কচুথুৰ, আপোনালোকে কচুথুৰ বগাও ল'ব পাৰে ক'লাও ল'ব পাৰে, মধুসোলেং কেইডালমান, কেইটামান মিঠি গুটি, হালধি, নিমখ, কঁঠাল গুটি আৰু আগতে তিয়াই থোৱা মচুৰ দাইল। বিলাহী দুটা কাটি লৈছোঁ, আপোনালোকে কণ বিলাহীও দিব পাৰে ইয়াত। এতিয়া মই ঢেকীয়া শাকখিনি মিহিকৈ কাটি ল'ম। এই ঢেকীয়া শাকৰ ৰেচিপিটো মই বহুত নৰ্থ ইণ্ডিয়ান মানুহক বনাই খুৱাইছোঁ, তেওঁলোকে খাই ইমানেই ভাল পাইছে, তেওঁলোকে মোৰ পৰা ৰেচিপি লৈ গৈ ঘৰত বনাই খাইছে। মধুসোলেংটো আমাৰ অসমত গৰম দিনত অতি সহজতে হয় আৰু খাবলৈও খুব টেষ্টি। এতিয়া মই কচুকেইডালো অলপ ডাঙৰ ডাঙৰকৈ কাটি ল'ম। কেৰাহীত মই মিঠাতেল দি দিছোঁ। এতিয়া মই তাতে মেথি গুটিকেইটা দি দিম। টেঙা ভাজিত মই মেথি গুটিয়ে দিওঁ, আপোনালোকে ইচ্ছা কৰিলে পাঁচফোৰণো দিব পাৰে। এতিয়া মই তাতে কাটি থোৱা ঢেকীয়াখিনি দিছোঁ। লগতে মই মচুৰ দাইলকেইটা আৰু নিমখ হালধিকণো দি দিম। ভালকৈ ভাজিখন লৰাই দিছোঁ। এতিয়া আকৌ এবাৰ মই ভাজিখন ভালকৈ লৰাম। গেছটো কমাই অলপ সময় মই ভাজিখন ঢাকি দিম। ঢেকীয়া শাকখিনি পানী শুকাই আহিছে, এতিয়া তাতে মই কাটি থোৱা কচুখিনিও দি দিলোঁ। কচুখিনি দি ভালকৈ লৰাই দিম। এতিয়া ঢাকি পেলাই থৈ দিম অলপ সময়, কচুৱে পানী এৰিব। ভাজিখন উদঙাই তাতে মই বিলাহীখিনি দি দিলোঁ। বিলাহীখিনি দি মই ভালকৈ আকৌ এবাৰ লৰালোঁ। বিলাহী প্ৰায় সিজি আহিছে। এতিয়া তাতে মই মধুসোলেংকেইডাল দি দিম। মধুসোলেং নাথাকিলে আপুনি নেমুও দিব পাৰে। মধুসোলেং দিলে খাবলৈ বেছি ভাল হয়, শাকটো বৰ কোমল, ভাজিখন কোমল হয়। এতিয়া ভালকৈ গোটেই শাকখিনি লৰাই দিলোঁ আৰু তাতে মই আগতে সিজাই থোৱা কঁঠাল গুটিকেইটাও দি দিছোঁ। আপোনালোকৰ ওচৰত কঁঠাল গুটি নাথাকিলে আলুও দিব পাৰে, আলু নিদিলেও খাবলৈ ভাল হয়। কঁঠাল গুটি দিলে আৰু খাবলৈ বেছি ভাল লাগে। ইয়াতে মই অলপমান পানী দিছোঁ।
এতিয়া মই এইখিনি কুকাৰত ভৰাই দিম। আপোনালোকে চাব পানী বৰ বেছিকৈ নিদিব। এই ভাজিখন বেছি পনীয়া হ'লে খাবলৈ ভাল নহয়, অলপ থপথপীয়া হ'ব লাগে। এতিয়া মই 5 মিনিট সময় কুকাৰত সিজিবলৈ দিম। পাঁচ মিনিটৰ পিছত চাওঁচোন আহক আমাৰ টেঙা ভাজি কেনেকুৱা হৈছে। মোৰ ঢেকীয়া শাক, কঁঠাল গুটি আৰু কচু দি বনোৱা টেঙা ভাজি হৈ গ'ল। এতিয়া মই এইখিনি কাঢ়ি ল'ম। এই ভাজিখন গৰম দিনত খাবলৈ খুবেই ভাল লাগে। গৰম দিনত এই ভাজিৰে ভাত খালে আৰু মাছ মাংসলৈ মনত নপৰে। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।